আজি মই বনাব লৈছোঁ এগ ৰেচিপি। এনেকৈ এগ বইল কৰি ল'লোঁ আৰু আলু সৰু সৰুকৈ এনেকৈ কাটি লৈছোঁ এটা মিডিয়াম চাইজত, আৰু পিঁয়াজ, জলকীয়া আৰু এইফালে বিলাহী, আদা, নহৰু এনেকৈ কাটি লৈছোঁ। আৰু পিছৰ পৰ্যায়ত মই আপোনালোকক দেখাই আগতে মই এটা এনেকৈ পাত্ৰ ল'লোঁ। ইয়াতে মই দিম ৰিফাইন, তাৰপিছতে মই ইয়াতে পিঁয়াজখিনি দি দিম। যেতিয়ালৈকে পিঁয়াজখিনি ভালকৈ বাদামী ৰং নহয় তেতিয়ালৈকে মই অকণমান ভাজি ল'ম। মোৰ পিঁয়াজ বাদামী ৰং হৈ গ'ল। এতিয়া মই চাইড কৰি দিম পিঁয়াজখিনি। মই চাইড কৰি দিলোঁ। তাৰপাছতে মই এতিয়া ইয়াতে তাৰপিছতে মই এতিয়া ইয়াতে বিলাহীখিনি দি দিম। ইয়াত আদা কাটি থৈছিলোঁ, এইখিনি আদা ইয়াতে দি দিম। আৰু দিম নহৰু, এয়া নহৰু কাটি থৈছিলোঁ ইয়াতে দি দিম। আৰু ধনিয়া পাছত দিম, এইখিনি অকণমান এনেকৈ সিজাই ল'ম। তাৰপিছত মই দুই মিনিটৰ সময়ৰ কাৰণে ঢাকোনখন লগাই ৰাখিম। তাৰপাছতে মই আকৌ এবাৰ এনেকৈ ঢাকোনখন নমাই এবাৰ লৰাই দিম। মোৰ সিজি গ'ল বিলাহী পিঁয়াজ। তাৰপিছতে মই এতিয়া ইয়াৰপৰা নমাই দিম পিঁয়াজ। হেৰি এনেকৈ এটা মিক্সি বাতিত দি ল'ম। তাৰপিছতে মই এতিয়া মিক্সিত এইখিনি পিচি ল'ম। তাৰপিছতে মই ইয়াতে অকণমান নিমখ এনেকৈ দি ল'ম, অকণমান হালধি এনেকৈ দি সানি ল'ম ভালকৈ। তাৰপিছতে মই আকৌ ইয়াতে অকণমান ৰিফাইন দিম। পিছত মই ইয়াতে বইল কৰি থোৱা কণীখিনি অকণমান ভাজি ল'ম, অকণমান ইয়াতে ডিমকেইটা অকণমান ভাজি ল'ম। অকণমান ভাজি ল'ম ইয়াতে অকণমান ৰং জলকীয়া গুড়ি। মই এনেকৈ ভাজি ল'ম অকণমান। ইয়াতে মই কাটি থোৱা আলুখিনি এনেকৈ দি দিছোঁ, এটা চাইডে কণীখিনি দি দিছোঁ আৰু এটা চাইডে মই আলুখিনি অকণমান ফ্ৰাই কৰি লৈছোঁ যাতে ধুনীয়াকৈ ফ্ৰাই হৈ যায়। অকণমান ফ্ৰাই কৰি লৈছোঁ কণী আৰু আলু। তাৰপিছতে মোৰ ডিম আৰু আলু ফ্ৰাই হৈ গ'ল। তাৰপিছতে মই ইয়াত কেইটামান কালা জিৰা দি দিম। দিয়াৰ পিছত মই ইয়াতে পেষ্টখিনি দিম। যিখিনি মই পেষ্ট ইয়াত বনাই লৈছিলোঁ মিক্সিত এনেকৈ দিম। তাৰপিছতে অকণমান এনেকৈ মিক্সিত অকণমান গৰম পানী দি মই ইয়াতে পানীখিনিৰ সৈতে এইখিনি দি দিম। দি দিয়াৰ পিছত অকণমান ভাজি ল'ম।
তাৰপিছতে মই ইয়াতে দিম হালধি গুড়া এচামুচ, নিমখ সোৱাদ অনুসৰি দিব, তাৰপিছত ৰং জলকীয়া গুড়ি। এইখিনি দিয়াৰ পিছত মই আকৌ ভালকৈ এনেকৈ মজাই ল'ম। তাৰপিছতে মই ইয়াতে আলুখিনি দি দিম। যিহেতু আলু আগে মই বইল কৰি লোৱা হয়, অকণমান ফ্ৰাই কৰি দিছিলোঁ, এনেকৈ আলুখিনি দি ল'ম। তাৰপিছতে ইয়াতে ফ্ৰাই কৰি থোৱা ডিম ইয়াতে দি দিম। দিয়াৰ পিছত মই অকণমান ওপৰ তল কৰি অকণমান মজাই ল'ম। ওপৰ তল কৰি এনেকৈও আপোনালোকে ৰান্ধি খাবচোন, খুবেই ভাল লাগে। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে আপোনালোকে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব। এনেকৈ আপোনালোকে ৰান্ধি ল'ব। তাৰপিছতে মই ইয়াতে অকণমান পানী দি দিম, অকণমান কুহুমীয়া গৰম পানী এনেকৈ ইয়াতে দি দিম। দিয়াৰ পাছত মই আকৌ ভালদৰে এনেকৈ মিলাই ল'ম। মিলাই দিয়াৰ পাছত মই ইয়াতে ধনিয়া, আৰু এনেকৈ কাটি থোৱা, যিহেতু জ্বলা কম খম, এনেকৈ কাটি থোৱা দুটা জলকীয়া ইয়াতে দি দিম। তাৰপিছতে মই ইয়াতে ঢাকনখন 10 বা 15 মিনিটৰ কাৰণে অকণমান উতলিবলৈ দিম, যাতে ডিমখিনি গ্ৰেভি হৈ যায়। সেইবাবে মই এনেকৈ 15 মিনিটমান ঢাকনখন লগাই দিছোঁ।